জলসিঞ্চন মন্ত্ৰীৰ গৃহ সমষ্টিৰ ঢেকীয়াজিলি সমষ্টিৰ অমিয়পুৰত কৃষকৰ পানীৰ কাৰণে হাঁহ গাৰ অৱস্থা কঠিয়াই পেলাব পৰা নাই পানী আছে যদিও পানী সৎ ব্যৱহাৰ কৰিব পৰা নাই আহকচোন সবিশেষ সকলো কথা আমি জানো শুনো মই বৰ্তমান উপস্থিত হৈছোঁ ভাগলপুৰ গাঁৱৰ এইটো লতাপেটা ভেটা এই ভেটাটোৰ এটা দিশে পাঁচ নৈ পাঁচ নৈ নেপালি প্ৰজাবস্তি প্ৰজাৱস্তি পথাৰ বুধবাৰলৈ পানী যায় আৰু আনটো অংশ আপোনাৰ ভাগলপুৰ আপোনাৰ ৰাস্তা কাষৰ খেতিপথাৰসকলখিনিলে পানী যায় এতিয়া মই আচল কথালৈ আহোঁ দিব নামঘৰৰ কাষৰে এই যি বলন্তৰ পানী আহিছে বহুত পানী আহে বৰ্তমান আজি দহ বাৰ দিন বৰষুণ নিদিয়াৰ কাৰণে পানী এইখিনি এইখিনিও কম পানী নহয় এইখন জেগাত যদি এখন ধুনীয়াকৈ ছুইচ গেট বনায় ছুইচ গেট তেনেকৈ ইমান ডাঙৰ এমা এমাউণ্টৰো নালাগে ছয় সাত লাখ দহ লাখ টকাৰ যদি এইখিনি এখন ধুনীয়াকৈ ছুইচ গেট কৰে যিহেতু এইটো এই মই যিফালে দেখাই আছোঁ এইফালে দৰকাৰেই নহয় এইখিনি গৈ সগৰাজুলি নদীখনত এনেই পৰি যায় যিয়াত কোনো দৰকাৰ নহয় এইখিনি গৈ এখন আচল দৰকাৰী পানীখিনি এইটো বলন পূৰ্বৰ এইটো বলন আছিলে এইটো পলন আপোনাৰ পাছ নৈ পাঁচ নৈ নেপালী পাঁচ নৈ বঙালী প্ৰজাবস্তি প্ৰজাৱস্তি পথাৰ তাৰপিছত ভূতপৰা প্ৰায় পাঁচ ছয়খন গাঁৱৰ ৰাইজে প্ৰায় ধৰক ছশ সাতশ বিঘা মাটিতকৈ অধিক মাটিত ধান খেতি কৰি চলি আহিছিলে এই সমস্যাটোৰ কাৰণে এতিয়া সেই ৰাইজে এইবাৰ কঠিয়াই পেলাব পৰা নাই এইবাৰেই নহয় প্ৰায় আজি তিনি চাৰি বছৰ হৈ গৈছে গতিকে সমস্যাটো প্ৰত্যেকবাৰে শুনি থাকোঁ গতিকে আজি মই এই ৰাতিপুৱাই আহি পেলাই ইয়াতে ভিডিঅ'টো কৰিছোঁ চৰকাৰে যদি এইকণ জেগাত এখন চুইচ গে'ট দিয়ে বেছি টকাও নাযায় প্ৰায় ছয় সাত লাখ টকা যাব দুফালে দুটা পকাৰে ভেটাও যদি মাৰি দিয়ে ওপৰিঞ্চি পানীখিনি যদি সমানে দুফালে ভা হৈ যায় মই ভাবোঁ আমাৰ অমিয়পুৰৰ সেই পাঁচ নৈ প্ৰজাবস্তি প্ৰজাৱস্তি পথাৰ নাৰায়ণ কাটি প্ৰায় পাঁচ ছয়খন গাঁৱৰ ৰাইজে বাৰ মাহে আপোনাক খেতি কৰিব পাৰিব কোনো কাৰেণ্টৰ ব্যৱস্থাও কৰিব নালাগে কাৰণ এয়া পাহাৰৰ পানী পাহাৰৰ পৰা পানী আহিবই এয়া প্ৰকৃতিয়ে দিয়া পানী ইমান ধুনীয়া প্ৰকৃতিয়ে দিয়া পানীখিনি আমি সদ্বৱহাৰ কৰিব পৰা নাই আচলতে আমাৰ পঞ্চায়তৰ এই জনপ্ৰতিনিধিসকলৰ দূৰদৰ্শিতা নাই তেখেতসকলে ইফালে সিফালে ফলক মাৰিছে কাম নকৰাকৈ চাৰি লাখ পাঁচ লাখ টকাকৈ প্ৰত্যেক বছৰে হজম কৰিছে কাৰণ এই যিটো সমস্যাটো এবছৰত যদি আমি পাঁচ ছয় লাখ টকা খৰচ কৰিলে যদি আমাৰ এই ভাল ভেটাটো হৈ যায় সেইটো কাম নকৰি যদি প্ৰত্যেক বছৰে আমি পাঁচ লাখ ছয় লাখ টকাকৈ যদি পু বলন্ত খন্দাৰ নামত মানে আত্মসাত কৰি থাকোঁ খাই থাকোঁ তেতিয়াহ'লে ভাবোঁ কিছু মানে সেই সময়ত কংগ্ৰেছৰ সময়ত কংগ্ৰেছৰ কৰ্মী বৰ্তমান বিজেপি চৰকাৰৰ সময়ত বিজেপিৰ কৰ্মীসকলক পেট ভৰোৱাৰ বাহিৰে আমাৰ একো নহয় কাৰণ খেতিয়াকে আমাৰ একো নাপায় এইখন জেগাত যদি ধুনীয়াকৈ চৰকাৰে এটা ধুনীয়াকৈ পকাৰে এটা ধুনীয়াকৈ ভেটি দিয়ে এই ধুনীয়াকৈ দুইফালে গোটেইকেইখন গাঁৱৰ মানুহে খেতি পানী পাই থাকিব এতিয়া সিফালে ধুনীয়াকৈ গৈ আছে এনেকৈ এটা বান্ধ মাৰি পেলাই যদি থৈ দিয়ে কেনেকৈ কেনেকৈ সম্ভৱ কৰক এই বান্ধটো ধুনীয়াকৈ মাৰিলে এইফালে হ'ব আৰু এইফালে এনেকুৱা এটা আমাৰ ঢেকীয়া জিলী সমষ্টিৰ জলসিঞ্চন মন্ত্ৰীজনৰ সকলোতকৈ বেছি ভোট পোৱা অমিয়পুৰ পঞ্চায়তত ইমান এটা বেয়া অৱস্থা কোৰ কাহিনী হৈছে গতিকে মই ভিডিঅ'টো বনাই মই আজি আপলোড দিম গতিকে আপোনালোকে চাওক ইয়াত কোনো ৰাজনীতি কৰা নাই পাঁচ ছয়খন গাঁৱৰ খেতি কৰি যদি পানী পায় তাতকৈ মংগল একো হ'ব নোৱাৰে আৰু যদি মানে ব্যৱসায়ী সমাজকৰ্মীয়ে যদি ভাবে বনাই তেতিয়াহ'লে চাগে পাঁচ ছয়খন ৰাইজে আপোনালোকৰ ওচৰত সদায় কৃতজ্ঞ হৈ থাকিব এই ভিডিঅ'টো মই ভাবোঁ ৰাজনীতিৰ লগত জড়িত প্ৰতিটো দলে চাওক প্ৰতিটো সংগঠনে চাওক আৰু যোনে এই কামটো সোনকালতে এই পাঁচখন গাঁৱৰ ৰাইজ মানে অমিয়পুৰ পঞ্চায়তৰ অধিকাংশ ৰাইজেই আপোনালোকৰ ওচৰত চিৰ কৃতজ্ঞ হৈ থাকিব কাম কৰক সমাজৰ মাজলৈ আহক ভোট বিচাৰক নহ'লে আকৌ এবাৰ বনাবলৈ সাজু হ'ম ভিডিঅ' আৰু মই ইয়াৰ লগতে যিখিনি ফলক বনাই বনাই পইচা খাইছে কাম নকৰাকৈ বা পইচা যদি সোমায়ো আছে কাম কৰা নাই গতিকে সেইসমূহ ফলকৰ ভিডিঅ' ইয়াৰ লগত লগাই দিম কাৰণ চৰকাৰে পইচা দিছে সদ ব্যৱহাৰ কৰিবলৈ এই কামটো কৰিলে মই কিমান পইচা খাম সি কিমান পইচা খাব তাৰ কাজিয়াখনত যেতিয়া কাম হোৱা নাই গতিকে ভুলটো হ'ব পঞ্চায়ত প্ৰতিনিধিৰ সেই ক্ষেত্ৰত চৰকাৰৰো ভুল নাথাকে কাৰণ চৰকাৰে এটা কামৰ কাৰণে পইচা দিয়ে আৰু এই কামবিলাকত যোনে নিৰ্ধাৰণ কৰে যে এইটো কাম এনো এই মানুহখিনিকো চৰকাৰে অকণ আমাৰ মন্ত্ৰীজনাই অকণমান চিনাক্ত কৰিব লাগে কাৰণ অকণমান শিক্ষিত মানুহ দৰকাৰ সুৰক্ষিতা যি পাঁচ ছয় লাখ টকা দিলে যদি পকা বনালেই হৈ যায় এনেই বাঁহৰ কামী কেইটামান মাৰি পাঁচ ছয় লাখ টকাটো আত্মসাত কৰিলে সেই পইচাখিনি আমাৰ এই জি এছ টি আমি যি কৰ দিওঁ সেই কৰখিনি অপব্যৱহাৰ হয় ধেষত কওঁ ঢেকীয়াছিলি সমষ্টিৰ বিধায়ক বৰ্তমান মন্ত্ৰী ডাঙৰীয়া অশোক শৃংখল ডাঙৰীয়াই যাতে এই ভিডিঅ'টোক চাব পাৰে কোনোবাই তেখেতক মোবাইলে বা তেখেতৰ অফিচত যাতে এইটো আলোচনা কৰে মই এই ৰাতিপুৱাই সেইটোৱে বিচাৰোঁ ধন্যবাদ এই দাদা এতিয়া আমি যিটো ভেটা চাই আহিলোঁ এই ভেটাটোৰ নাম কি ন ইয়াতে মানে কি বহুতে কৈ ভাগলপুৰ ন বহুতে কৈ আছে মই যিকোনো জেগাত এতিয়া ভিডিঅ' কৰিলোঁ তাতেতো ধৰ মাটিহে আছে তাতে চুইচ গেট আছে বুলি কৈ আছে ইয়াৰ বিষয়ে আপুনি কি জানে হয় এনে ব্লকত গ'লে বুলি কয় পঞ্চায়ত গ'লেগৈ যে ইয়াতে এখন চুইচ গেট আছে কিন্তু এতিয়া ধৰক আমাৰ ৰাইজে বিচাৰি ফুৰিছে ছুইচ গেটখন পোৱা নাই গতিকে ধৰক পকাৰ এখন চুইচ গেট যেতিয়া ৰাইজে বিচাৰি ফুৰিছে আৰু আপোনাৰ ঘৰ আগফালেই আপোনাৰ ঘৰৰ পৰা দুশ মিটাৰ আগতেই এখন ছুইচ গেট আছে বুলি যিহেতু কাগজৰ পত্ৰ আছে ব্লকত গ'লেও কয় পঞ্চায়ত গ'লেও কয় সেইকাৰণে আমি এতিয়া নতুন এখন পোৱা নাই গতিকে গতিকে কোনোবাই চাগে এইটো হয় আত্মসাত কৰিছে নহ'লে কিবা কাৰোবাৰ গাফিলতি হৈছে ঠিকে আছে বাৰুতে এনে আপুনি কাৰোবাৰ ওচৰত গৈ সুধিছিল নে সঁচাকৈ পঞ্চায়তত সুধিছে অঁ পঞ্চায়তে কৈছে আপোনালোকৰ ছুইচ গেট কাগজত আছে এই যে ফলকসমূহ লগাইছে তেনেকৈ অসমৰ প্ৰতিখন গাঁৱতে এনেকুৱা ফলক পাব আৰু তাৰপিছত যদি আপুনি চাৰি পাঁচখন ফলক লগাই পেলাই জুতিয়াই চাই ইজিকেল টু জিৰ' ইয়াত কিছুমান ব্যক্তিক খাবলৈ দিয়া হৈছে ৰাইজৰ পইচা দুখীয়া মানুহৰ পইচা এই এইখন ফলক পাঁচ নহয় চেণ্টাৰৰ কিছু আগত দুশ মিটাৰ আগত এতিয়া মন্ত্ৰী ডাঙৰে চাগে গমেই নাপায় এইখন ফলক কিছুমানে কৈ কাম কৰি পইচা খালে কিছুমানে ক'লে কাম কৰি পইচা খোৱা নাই ব্লকত পৰি আছে গতিকে জলসিঞ্চন মন্ত্ৰীজনে তেখেতৰ সমষ্টিতে যে এই এনেকুৱা কাণ্ডবিলাক হৈছে তেখেতে এতিয়ালৈকে চকু কিয় দিয়া নাই বা গম পায়ো কিয় ভাও ধৰি আছে এই পাঁচ লাখ নব্বৈ হাজাৰ টকাৰ যেতিয়া আৰাম আজি হ'ল হয় আজি কিছু মানুহে কঠিয়াই পেলাব পাৰিলে পথাৰত কাম কৰিব পাৰিলে হয় জলসিঞ্চন মন্ত্ৰীৰ সমষ্টিতে যদি এইটো হৈছে গোটেই সমগ্ৰ অসমত এনেকৈ কিমান ক্ষতি হৈ আছে চৰকাৰে পইচাটো দিছে সৎ ব্যৱহাৰ কৰিবলৈ